ভিডিঅ'টো আৰম্ভণিতে মই আপোনালোকক এয়া মেকআপৰ প্ৰডাক্টবিলাক দেখাই আছোঁ কাৰণ আজিৰ ভিডিঅ'টো মেকআপৰ ওপৰতে হ'বলৈ গৈ আছে আৰু ভাবিছোঁ আপোনালোকক এটা চিম্পুল পাৰ্টি মেকআপ দেখাওঁ যিহেতুকে মই এগৰাকী বিউটিচিয়ান লগতে মেকআপ আৰ্টিষ্টো হওঁ সেয়ে মোৰ ওচৰত এইবিলাক প্ৰডাক্ট থাকে আৰু আজিৰ মেকআপটো কিন্তু মই কৰা নাই দেই আজিৰ মেকআপটো কোনে কৰিছে কাক কৰিছে সেয়া সকলো আপোনালোকে ভিডিঅ'টোৰ মাজতে দেখা পাব তো ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আৰু শেষত এটা ধুনীয়া কমেণ্ট দিবলৈ নাপাহৰিব কিন্তু মোৰ এই বিউটি প্ৰডাক্টখিনিয়ে কোনেনো মেকআপ কৰে চাওঁ বলক তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' এভৰিৱান আপোনালোক সকলো চাগে ভালেই আছে এয়া চাওক আমাৰ ঘৰত আজি মেকআপ চলি আছে আমাৰ এয়া ভাগিনজনী আহিছে তাই অকণমান শিকিছে আৰু মেকআপ তাৰপিছতে মামী শাহু আহিছে এয়া মামীহঁতক তাই মামীক মানে এয়া মেকআপ কৰি আছে আৰু কেনেকুৱা হৈছে আপোনালোকে জনাবচোন তাই শিকা নাই ক'তো তাই নিজে কৰিছে আৰু এয়া কি লগাইছা মানে ফাউণ্ডেশ্যন প্ৰাইমাৰ লগালা আৰু মামীও এইবোৰ কৰি ভাল পায় কিন্তু একদম পূৰা পাতি দিছে তাইক কৰি পেলাই মুখৰ ওপৰত উপদ্ৰৱ চলিছে বোলে মামীৰ মনটো সঁচাকৈ এতিয়াও সৰু ছোৱালীৰ দৰে তেওঁ নিজকে সাজি কাচি ধুনীয়াকৈ থাকি ভাল পায় আৰু সেইবিলাকেই পাইছে আৰু খুবেই ভাল পাইছে তেওঁ এতিয়া কালি আমাৰ ঘৰলৈ ফুৰিবলৈ আহিছিলে তাৰপিছতে থাকিলে আৰু এতিয়া এইবিলাক কামত লাগিছে এয়া ফাউণ্ডেশ্যন লগাই হৈ গ'ল এতিয়া লগাইছে এয়া কি লগাইছে আকৌ কনচিলাৰ লগাইছে তাই সঁচাকৈ ক'তো শিকা নাই মেকআপ কিন্তু আজিকালি হাতত মোবাইলটো থাকিলেই সকলো পাৰে নহয়নে এয়া চাওক এগৰাকী ভাল অভিজ্ঞ মেকআপ আৰ্টিষ্টৰ দৰে কোনটো পিছত কোনটো লগাব লাগে একদম ধুনীয়াকৈ লগাই গৈ আছে মই অকণমানো শিকোৱা নাই সকলো তাই নিজৰ আইডিয়াৰে কৰি গৈ আছে ফেচ পাউডাৰ লগোৱা হৈ গ'ল এতিয়া কি কৰিছা তুমি কণ্টিউৰিং কৰিছে বোলে মেকআপ প্ৰায় হৈছেগৈ এতিয়া বোলে আই মেকআপ কৰিব এয়া মোৰ আই শ্বেডো প্লেটখন লৈ লৈছে তাই মেকআপৰ এটা জটিল পাৰ্ট হৈছে আই মেকআপটো নহয়নে আৰু আই মেকআপটো তাই কেনেদৰে কৰে চাওঁচোন আহক
আৰু এয়া তাই আই মেকআপটো প্ৰায় কমপ্লিট হৈ গৈছে ক'তো নিশিকাকৈ সঁচাকৈ বহুত সুন্দৰ হৈছে বুলি ক'ব লাগিব আই মেকআপটো ইমান সহজ নহয় আই শ্বেডো লগোৱা আই মেকআপ কৰা এইবিলাক ইমান সহজ নহয় কিন্তু তাই নজনাকৈ বহুতখিনিয়ে ভাল হৈছে বুলি ক'ব লাগিব লিপষ্টিকৰ অবিহনে মেকআপ এটা সম্পূৰ্ণ নহয় মেকআপটো ফুটি নোলায় নহয়নে আৰু একেবাৰে শেষত এয়া তাই লগাই আছে লিপ লাইনাৰ তাৰ পাছতে লগাব লিপষ্টিক আৰু মেকআপ প্ৰায় তাই কৰা হৈ গৈছে মেকআপ কমপ্লিট হৈ গৈছে আজি মেকআপটো কেনেকুৱা দেখিছে সকলোৱে জনাব আৰু এতিয়া কোনে কৰিছে তাইক দেখাই দিওঁ আজি মেকআপ আৰ্টিষ্টগৰাকী এইগৰাকীয়ে মোৰ ভাগিন হয় তাই ধেমালি মাজেৰে মামিকীয়া মেকআপ কৰিলে কেনেকুৱা হৈছে সকলোৱে জনাব তাইৰ এটা ইউটিউব চেনেল আছে মই ডেছক্ৰিপশ্যনত গৈ লিংকটো দি ৰাখিম সকলোৱে চাব লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব তেনেহ'লে আজি ভিডিঅ'টোৰ পৰা মই বিদায় লওঁ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম বাই বাই